পুৱাৰ সূৰুজে দি যায় এক অফুৰন্ত আশাৰ বতৰা। বন্ধুসকল, আপোনালোকৰ মাজলৈ মই এটি নতুন ভিডিঅ' লৈ আহিছোঁ, য়োগাৰ ভিডিঅ'। আৰু আপোনালোকে জানে, য়োগা আমি যেতিয়া প্ৰভাতত অৰ্থাৎ সূৰুজৰ সৈতে আমি প্ৰকৃতিৰ মাজত কৰিবলৈ পাওঁ, ই আমাক দেহ, মন, প্ৰাণ সুস্থ কৰি তোলাত সহায় কৰে। আৰু ময়ো এই সুযোগটি পাই আপোনালোকৰ মাজলৈ এই ভিডিঅ'টি তৈয়াৰ কৰিলোঁ। Yoga provides us every day special. Every moments are very much special. এক প্ৰচেষ্টা সূৰুজৰ সৈতে প্ৰকৃতিৰ মাজত এক অফুৰন্ত শক্তিৰ সম্ভাৰে জাগ্ৰত কৰি দিলে দেহ, মন, প্ৰাণ। আহক অকণমান চাওঁ। সূৰুজৰ সৈতে প্ৰকৃতিৰ মাজত এনেকৈ এটি য়োগাৰ ভিডিঅ' তৈয়াৰ কৰিবলৈ মই প্ৰচেষ্টা কৰিলোঁ। এয়া এক মোৰ নতুন প্ৰচেষ্টা প্ৰকৃতিৰ মাজত। ওম নমঃ শিৱায়।